নমস্কাৰ। পৰম শ্ৰদ্ধাৰ আজিৰ সভাত উপস্থিত সন্মানীয় সভাপতি মহোদয়ৰ প্ৰমুখে আজিৰ এই সভাখন সোঁৱৰণি কৰা শ্ৰদ্ধাৰ শিক্ষাগুৰুবৃন্দ, লগতে মোৰ লগৰীয়া বন্ধু বান্ধৱীসকল আৰু মোৰ সৰু ভাই ভণ্টীসকল, পোন প্ৰথমে মই সকলোকে আন্তৰিক শুভেচ্ছা তথা অভিনন্দন জ্ঞাপন কৰিছো আজিৰ এই সভাখনৰ বাবে। কিয়নো আজি 2 ডিচেম্বৰ এই তাৰিখটো সমগ্ৰ অসমবাসীৰ বাবে এটা অতি তাৎপৰ্যপূৰ্ণ দিন। কিয়নো এই দিনটোতেই চাউলুং চুকাফাই পাটকাই পৰ্বত পাৰ হৈ আহি অসমত আহোম সাম্ৰাজ্য প্ৰতিষ্ঠা কৰিছিল। সেয়ে এই দিনটো অসম দিৱস অথবা চুকাফা দিৱস হিচাপে পালন কৰা হয়। 1253 চনত চুকাফাই শিৱসাগৰ জিলাৰ চৰাইদেউত স্থায়ীকৈ ৰাজধানী পাতে। চুকাফাই কেৱল বীৰত্বৰে ৰণ জয় কৰি ৰাজ্য প্ৰতিষ্ঠাৰ অভিযানত নমা নাছিল, তেওঁ আছিল সমাজ আৰু সংস্কৃতি সম্পৰ্কে উচ্চ ভাৱনাৰ দ্বাৰা পৰিচালিত এক মহান ব্যক্তি। যুদ্ধৰে নহয় ভাতৃত্বৰেহে ৰাজ্য নিৰ্মাণৰ কথাহে তেওঁ ভাবিছিল। চুকাফা আছিল মং মিত ৰাজ্যৰ ৰজা চাও চাং নেওৰ তৃতীয় পুত্ৰ। তেওঁ থাই গোষ্ঠীৰ চানসকলৰ বংশধৰ। তেওঁৰ মাকৰ নাম আছিল ব্লাক খাম চেন। চুকাফাই চুতীয়া মৰাণ বৰাহী আদি সম্প্ৰদায়ৰ লগত অতি গভীৰ সামাজিক সম্পৰ্ক গঢ়ি তোলাত গুৰুত্ব দিছিল। তেওঁ থাই মংগোলীয় ভাষা কৃষ্টি সংস্কৃতিৰ লগত তলুৱা ভাষা কৃষ্টি সংস্কৃতিৰ সমন্বয় ঘটাত উৎসাহ যোগাইছিল। বুৰঞ্জী ৰচনা হ'ল চুকাফাৰ এটি বৃহৎ অৱদান। তেওঁ তলুৱা থলগিৰি মৰাণ আৰু বৰাহী অথবা কছাৰীসকলৰ লগত বৈবাহিক সম্বন্ধ স্থাপনত উদাৰতা দেখুওৱাৰ লগতে বিভিন্ন উপাধি প্ৰদান কৰি সকলো প্ৰজাকে ৰাজ শাসনত অংশগ্ৰহণ কৰাৰ সুবিধা প্ৰদান কৰিছিল, যাৰ ফলত অসমত শইকীয়া, বৰা, হাজৰিকা, বৰুৱা, ফুকন আদি নানান উপাধিৰ সৃষ্টি হৈছিল। বামুণ, কলিতা, লালুং, কোঁচ সকলোৱে এই উপাধি লাভ কৰিছিল। অত্যাচাৰৰ বিপৰীতে বন্ধুত্ব আৰু প্ৰেম, বিচ্ছিন্নতাৰ বিপৰীতে সম্প্ৰীতি, এ আছিল তেওঁৰ মন্ত্ৰ। তেওঁৰ এই মহানতাৰ কাৰণেই তেওঁৰ বৰ অসমৰ ব্ৰিটিছ প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হয়। চুকাফাই অসমত বসবাস কৰা সকলো জাতি আৰু জনজাতিকে একত্ৰিত কৰি বৰ অসম গঢ়াৰ ক্ষেত্ৰত নতুন জাতি নিৰ্মাণৰ বীজ ৰোপণ কৰিছিল। তেখেতৰ এই মহানতাকে হিৰোগত কৰি আহোমসকলে 600 বছৰ ৰাজত্ব কৰিছিল। 1268 চনত এইগৰাকী বৰ অসম নিৰ্মাতাৰ মৃত্যু হয়। চুকাফাৰ এই মহানতাৰ স্বীকৃতি স্থাপন স্বীকৃতিস্বৰূপে অসমত তেওঁৰ নামেৰে চুকাফা দিৱস হিচাপে পালন কৰা হয়। চুকাফা দিৱসৰ শ্লোগান হ'ল সংহতি, ঐক্য আৰু প্ৰগতি।